মূল কথালৈ আহোঁ। এই আপোনাৰ যে ৰাউণ্ড ফিগাৰটো দিয়ক, মই যাওঁ। মানে পইচাটো? অঁ বাৰু হ'ব, সেইটো এতিয়া তই ক, পঞ্চায়তত মোৰ বিৰুদ্ধে কি চলি আছে? হে ৰাম, কি পাল্লাত পৰিলোঁ, কাৰ কথা কওঁ এতিয়া? অহ, তই কপৌ পৰা শিলটোৰ দৰে, শিল পৰা কপৌটোৰ দৰে হলি কেলে? ক আক, আমাৰ যে সদাদা সদানন্দ, সদাদায়ো মোক 500 টকা দিবলৈ আছে। এই মই তোক পইচাৰ হিচাপ খুজিছো নেকি? আচল কথাটো ক। কোনটো? তই যে কৈছিলি সভাপতি হৈ সদায় নেথাকো, কোনে মাথা মাৰি আছে? 300? 300 মানুহে? নহয়, আগতে 300টো দি লওক। উপায় নাই আৰু উপায়। বস্তু দিয়ে জানো টকাটো লগে লগে পাইছিলো। কাইলৈ দোকান।